পোৱা সকলে মিঠাইয়ে পালে, নোপোৱা সকলে সহিব নোৱাৰিলে। বিয়াৰ ৰসগোল্লা খাবলৈ নাপায় লাগিল মহাৰণ। চেনি বা মিঠা খাই ভাল পোৱা সকলৰ বাবে এই খবৰ এটা আজব খবৰ। এটা ৰসগোল্লাৰ বাবে আপুনি কি কৰিব পাৰে? আপুনি একো কৰিব নোৱাৰিলেও এটা ৰসগোল্লাৰ বাবে দিন ৰাত একাকাৰ কৰিব পাৰে একাংশই। এখন বিবাহ অনুষ্ঠিত হৈ আছিল। নিমন্ত্ৰণ অনুসৰি আহিছিল অতিথি। অতিথি আপ্যায়নৰ বাবে সকলো যোগাৰ কৰিছিল গৃহস্থই। কিন্তু নিশা প্ৰায় 12 বজাত ঘটিল অঘটন। ৰসগোল্লা শেষ। তাৰ পাছতেই হাহাকাৰ, দুই পক্ষৰ মাজত তয়াময়াৰণ। আমাৰ বাবে ৰসগোল্লা কিয় নাই? অবিশ্বাস্য যেন লাগিলেও এয়াই সত্য। এই গোল্লাৰণত আহত হৈছে মহিলাসহ মুঠ 6 লোক। ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশত। শেষত আৰক্ষীৰ উপস্থিতিতহে শান্ত হৈছে পৰিৱেশ। আহতসকলক ভৰ্তি কৰোৱা হৈছে হাস্পতালত। গতিকে যদি আপুনি বিয়া পাতিম বুলি ভাবিছে, তেন্তে বজাৰৰ লিষ্টত গোল্লাৰ পৰিমাণ সৰহ কৰি ৰাখক। দেশত দিনকাল বৰ বেয়া চলি আহিছে। নিউজ ডেস্ক, এনিটাইম 24। পোৱা সকলে মিঠাইয়ে পালে, নোপোৱা সকলে সহিব নোৱাৰিলে। বিয়াৰ ৰসগোল্লা খাবলৈ নাপায় লাগিল মহাৰণ। চেনি বা মিঠা খাই ভাল পোৱা সকলৰ বাবে এই খবৰ এটা আজব খবৰ। এটা ৰসগোল্লাৰ বাবে আপুনি কি কৰিব পাৰে? আপুনি একো কৰিব নোৱাৰিলেও এটা ৰসগোল্লাৰ বাবে দিন ৰাত একাকাৰ কৰিব পাৰে একাংশই। এখন বিবাহ অনুষ্ঠিত হৈ আছিল। নিমন্ত্ৰণ অনুসৰি আহিছিল অতিথি। অতিথি আপ্যায়নৰ বাবে সকলো যোগাৰ কৰিছিল গৃহস্থই। কিন্তু নিশা প্ৰায় 12 বজাত ঘটিল অঘটন। ৰসগোল্লা শেষ। তাৰ পাছতেই হাহাকাৰ, দুই পক্ষৰ মাজত তয়াময়াৰণ। আমাৰ বাবে ৰসগোল্লা কিয় নাই? অবিশ্বাস্য যেন লাগিলেও এয়াই সত্য। এই গোল্লাৰণত আহত হৈছে মহিলাসহ মুঠ 6 লোক। ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশত। শেষত আৰক্ষীৰ উপস্থিতিতহে শান্ত হৈছে পৰিৱেশ। আহতসকলক ভৰ্তি কৰোৱা হৈছে হাস্পতালত। গতিকে যদি আপুনি বিয়া পাতিম বুলি ভাবিছে, তেন্তে বজাৰৰ লিষ্টত গোল্লাৰ পৰিমাণ সৰহ কৰি ৰাখক। দেশত দিনকাল বৰ বেয়া চলি আহিছে। নিউজ ডেস্ক, এনিটাইম 24।